কোৱাৰেও খুব বহুত ধন্যবাদ আপুনি এনেকুৱা এজন সৃষ্টিশীল অতিমাত্ৰা মানে অতিমাত্ৰা সৃষ্টিশীল ব্যক্তি এজনৰ এই ষ্টুডিঅ'ত লৈ আনিলি ষ্টুডিঅ' বুলি কৈছে আমি ৰাইজক দেখুৱাইছোঁ নাৰায়ণপুৰ কমলেশ্বৰ পাচনি সুকুমাৰ কলাকেন্দ্ৰ তেখেতৰ পিতৃৰ নামত উচৰ্গা কৰিছে এই সুকুমাৰ কলাকেন্দ্ৰখন আৰু তেখেতৰ সৃষ্টিবিলাক আমি অলৰেডি দেখুৱাইছোঁ কিন্তু তথাপিও আজি আমি তেখেতৰ ঘৰলৈ গৈ চাওঁচোন ঘৰুৱা অৱস্থাতে আছে তেখেতে বৰ ঘৰুৱা অৱস্থাতে আমি এটা ইণ্টাৰভিউ ল'ব বিচাৰিছোঁ তেখেতৰ এনেই তেখেতে ঘৰতো কি কি বনাইছে মানে বেতৰ গ্ৰিল বেতৰ বিচনী চাওঁচোন আহক দেই যাওঁচোন তেখেতৰ ঘৰলৈ কোৱাদেউ ভালনে পাচনি কোৱাদেউ ভাল নহয় বৌ ভাল নহয় ইমান ধুনীয়া লাগিলে আপোনাৰ হাতৰ বিচনীখন দেখিলো আপুনি ক'লে বোলে বিচনীখন বেতৰ বিচনী বৰ ভাল লাগিছে খুব পাতলা নহয় সেইখন আৰু অলপ বেছিও বেলেগ লাগে বাঁহতকৈ বাঁহখন যে অলপ গধুৰ আৰু ইয়াৰ আপুনি ক'লে বোলে হেণ্ডেলডালো এইডালো বেতৰ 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 বনাইছেনে আৰু ডিজাইনটো এইবোৰ আপুনি এনেই হয় এনেই বনায়ো শান্ত থকা নাই আৰু মানে ডিজাইনো কৰিছেনে বাহ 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 বেতৰ বিচনী নাই এইখন এইখন বেতৰ বিচনী নাই এইবিলাক সৃষ্টিশীল বস্তুবিলাক এইখিনি বেতৰ গ্ৰিল নাই নাই কিন্তু বেতৰ গ্ৰিল এখন অলপ খুলি দেখুৱাব নেকি বাৰু বেতৰ গ্ৰিল নহয় ছাতিটো আঁতৰাই দিয়কচোন কি যে সৃষ্টিশীল ব্যক্তি নহয় আপোনালোকে বেতৰ কেনেকুৱা ভালনে ভাল ভাল আৰু চব চলি চব বঢ়িয়া চলি আছে নে কিবা কিবা আছে নেকি ভিতৰত কিবা সৃষ্টি ৰেকখন কি কেনেকুৱা কিহৰ চাওঁ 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 এইটো কোনে বনালে হয় নেকি হয় দেখুৱাওকচোন বা বৰ ধুনীয়া লাগিছে এইটো এইটো বৰ ধুনীয়া দেখোন সাংঘাটিক আপুনিয়ে বনাইছে হয় ডিজাইনটো হয় কাঠৰ নিজে বনাইছে হয় বৰ ধুনীয়া বৰ ধুনীয়া হয় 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 বৰ ধুনীয়া অ একদম মানুহে কিবা হেৰি কাবাৰ্ড বুলিয়ে ভাবিব কাবাৰ্ড বুলি ভাবিব কিন্তু একদম বৰ ধুনীয়া বাহ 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 হয় হয় চব এইবোৰ হেৰি নহয় তাত সেইদৰে ষ্টেণ্ডেল ওলাই দেই উলিয়াই দেখুৱাই দিয়ে হয়তো এতিয়া আৰু সেই খাপবিলাকতো কিবা কিবি আছে মোকলাই দিলে হয় বাহ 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 বৰ ধুনীয়া বৰ ধুনীয়া খুব ভাল লাগিছে আপোনালোকৰ বৌ আপুনি যে কিমান লাকি পাচনি কোৱাৰীক আপুনি পালে জীৱনত আপুনি তেখেতৰ সৃষ্টিবিলাকক লৈ কিমান গৌৰৱ কৰে আপুনি নাই নাই সকলো মানুহটো তেনেকুৱা নহয় নহয় সকলো মানুহ তেনেকুৱা নহয় এতিয়া দিয়া মানুহে ঘৰত আহি দিবহি আৰু নিদিয়া মানুহকটো হয় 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 পেলনীয়া নহয় এতিয়া বেতৰ গ্ৰিলডালো খুব ভাল লাগিলে আজি আমি কিবা এটা কৰিবলৈ আহিছো গ্ৰিল লগাব পৰা নাই হয় হয় নাই হ'ব নহয় সকলো হ'ব সকলো হ'ব সকলো হ'ব চিন্তাই নকৰিব লকো কৰিব পাৰি নেকি কেনেকে কৰে লক হয় ধুনীয়া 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 এইটো মই এনেকে কাৰো দোকানটো দেখা নাই মানে ইমান ধুনীয়া মানে ফল্ডিং যে আপুনি এনেই মানে বন্ধ কৰি থ'ব পাৰি যে বৰ ভাল লাগিলে এই গ্ৰিলখন বৰ ভাল লাগিছে মানে আপুনি দেখিছে নে কেতিয়াবা জীৱনত বেতৰ গ্ৰিল বাপৰে বেতৰ গ্ৰিল নে বা আচৰিত বেতৰ গ্ৰিল হয় নাই তেনেকেই হয় তেনেকে বেতৰ গ্ৰিল ধন্যবাদ দেই পাচনি কৰি ধন্যবাদ